Why and when did Gandhi declare the Battle of Champaran is won? Kyo? Aru ketia Gandhi to declare korisil gukhana korisil je Champaranor juddho tu ami jikilu. Tar pichor question or diya ase, civil disobedience had trumped aino maino andolon joyi hoisil ketia the first time prothom baror karone in modern India adhunik Bharatot. এই বস্তুটো তোমালোকে কি করিব লাগে শো হাউ দিস হ্যাপেন্ড কেনেকে হয়েছিল এইটো চোৱা হোৱাইল ইন মতিহাৰী আনসারটো চোৱা হোৱাইল ইন মতিহাৰী মতিহাৰী জানা চম্পাৰণৰ কেপিটেল গান্ধী হাৰ্ট ডেট গান্ধীয়ে শুনা পাইছিল ডেট এ পিজেণ্ট হেড বিন ইল ট্ৰিটেড ইন এ নিয়াৰ বাই ভিলেজ যে এজন ওচৰৰ এখন গাঁৱত এজন খেতিয়কক বেয়া ব্যৱহাৰ কৰা হৈছে চ' হি ৱান্টেড টু গ' দেয়াৰ মহাত্মা গান্ধী তাত যাব বিচাৰিছিল বাট দ্য পুলিচ ছুপাৰিণ্টেণ্ডেণ্ট কিন্তু পুলিচ ছুপাৰিণ্টেণ্ডেণ্ট ডিড নট এলাউ হিম টু গ' এছ পিজনে তেওঁক তাত যাবলৈ অনুমতি দিয়া নাছিল হি ৱাজ ছাৰ্ভড এ নটিচ তেওঁক এখন নটিচ দিয়া হৈছিল জাননী দিয়া হৈছিল To quit Champaran, Champaran tyag koribolai. Gandhi disobeyed this order. Gandhi eitu omanno korisil ei adekhtu. As a result, tar folshorupe Gandhi got a summon. Eta ma janoni paisil to appear in the court next day. Pish din ekhon Motiharir courtot goi উপস্থিত হওয়ার কারণে এটা সমন পাইছিল আমি সমন কও নহয় আমার গাঁওয়ালি ভাষা বিলাকতো কয় সমন আহিছে পুলিশে সমন দি গৈছে সমন মানে মাত অর্থাৎ কল তেতিয়া তেওঁ কি করিলে হি কল্ড ইন তেওঁ মাতি পঠিয়াইছিল রাজেন্দ্র প্রসাদ টু কাম উইথ সাম ইনফ্লুয়েন্সিয়েল লয়ার্স কিছুমান প্রভাবশালী উকিলক লৈ আহিবলৈ তেওঁ রাজেন্দ্র প্রসাদক কৈছিল নেক্সট মৰ্ণিং পিছদিনাখন ৰাতিপুৱা থাউজেণ্ডছ অফ পিজেণ্ট হেজাৰ হেজাৰ কৃষক গেডাৰ্ড একত্ৰিত হৈছিল এৰাউণ্ড দ্য কোৰ্ট কোৰ্টৰ চাৰিওফালে টু ছাপৰ্ট দিয়াৰ লিডাৰ হুইজ দ্য লিডাৰ ডেট ইজ মহাত্মা গান্ধীক ছাপৰ্ট কৰাৰ কাৰণে চাৰিওফালে কাৰণ তেওঁক জেলত লৈ যাব সেইটো দ্য জাজ এডজৰ্ণ্ড দ্য কোৰ্ট স্থগিত কৰি দিছিল এডজৰ্ণ্ড মানে স্থগিত কৰি দিছিল দেখিছিল এই ইমান চাৰিওফালে ইমান মানুহ যদি ইহঁত আহি সোমাই যায় তেনেহলে কোৰ্ট ভাঙি পেলাব সেয়ে কি কৰিছিল দ্য জাজ এডজৰ্ণ্ড দ্য কোৰ্ট কোৰ্টক এডজৰ্ণ্ড কৰি দিছিল স্থগিত ৰাখিছিল ফৰ টু আৱাৰ্ছ দুই ঘণ্টাৰ কাৰণে বাট গান্ধী প্ৰটেষ্ট কিন্তু গান্ধীয়ে কৈছিল নহয় ইয়াত তেওঁ প্ৰটেষ্ট কৰিছিল যে নহয় মোক জেল দিয়ক মোক শাস্তি দিয়ক When the court met again, the judge refused to deliver the judgment for several days. Bohu din loike teo ei judgment to bisaro rai to diboloi teo omanti hoisil. Now the lawyers met Gandhi. Etia lawyer khokol khei ji khokol lawyer influential lawyers Rajendra Prasador logot ahisil teo lok goi Gandhik log dhorisil to discuss the matter. Ei bikhoy to আলোচনা করার কারণে গান্ধী আক্স দেম গান্ধীয়ে তেখেতসকলক খুঁজিছিল হোৱাট দে উড ডু ইফ হি ওয়াজ সেন্ট টু জেল তেখেতসকলক কৈছিল যদি মোক জেলত পঠিয়াই দিয়া হয় তোমালোকে কি কৰিবা আপোনালোকে কি কৰিব তেতিয়া দে ব্লাণ্টলি নিৰ্ভোধৰ নিচিনা ব্লাণ্টলি সিহঁতে কি কৰিছিল ছেড ডেট দে উড গ' হোম সিহঁতে কৈছিল আপুনি যেতিয়া নাথাকিব আমি গুচি যাম ঘৰলৈ গুচি যাম গান্ধী রেইজ দা তেতিয়া গান্ধীয়ে উঠাইছিল উত্থাপন কৰিছিল রেইজ দা ইস্যু অফ দা পিজেন্টস সেই কৃষকসকলৰ বিষয়টো তেওঁ উত্থাপন কৰিছিল এণ্ড দে ফেল্ট এশেমড আৰু এইটো উত্থাপন কৰাৰ লগে লগে সিহঁতে কি কৰিছিল ফেল্ট এশেমড মানে লাজ অনুভৱ কৰিছিল কাৰণ তেওঁ এজন বাহিৰৰ মানুহ ক'ৰ পৰা আহিছে আহি এতিয়া পিজেণ্টসকলৰ সৈতে লগত মানে কাৰণে যুদ্ধ কৰি আছে তেওঁ ইংৰাজৰ বিৰুদ্ধে যুদ্ধ কৰি আছে সেই এই কৃষকসকলৰ কাৰণে ইহঁত ওচৰৰ মানুহ ইহঁতে কৈছে ঘৰলৈ গুচি যাব তেতিয়া লাষ্টত গৈ সিহঁতে দে এগ্ৰিড টু ফল' হিম
লাষ্টত গৈ একমত হল অনুসরণ কৰিবলৈ ইফ হি ওয়াজ সেন্ট টু জেল। তেওঁলোকে কলে যদি আপোনাক জেললৈ পঠিয়াই দিয়ে আমিও আপোনাৰ পিছে পিছে যাম, অনুসরণ কৰিম। দিস গেভ হিম নিউ স্ট্রেংথ। এইটোৱে মহাত্মা গান্ধীক এটা নতুন শক্তি দিছিল। তেতিয়া তেখেতে এক্সক্লেইম কৰিছিল, অর্থাৎ তেওঁ হি এক্সক্লেইমড, আনন্দেৰে তেওঁ প্ৰকাশ কৰিছিল, দ্য বেটল অফ চম্পারণ ইজ ওন। তেতিয়াই কৈছিল যে চম্পারণৰ যুদ্ধ আমি জিকিলো। তাৰ মানে উকিল সকলো মোৰ লগত থাকিব কৈ আছে, এতিয়া যাব জেললৈ, চাৰিওফালে মানুহ আছে, অর্থাৎ প্ৰজাসকলক মানুহবিলাকক জাগ্ৰত কৰা হল ইংৰাজসকলৰ বিৰুদ্ধে। গতিকে কৈছে তেওঁ দ্য বেটল অফ চম্পারণ ইজ ওন। এতিয়া ইয়াত দুটা প্ৰশ্ন আছে। পিছৰ প্ৰশ্নটো চোৱা, পিছৰ প্ৰশ্নটো হৈছে কি যে চিভিল ডিজঅবিডিয়েন্স হেড ট্ৰাম্পড দ্য ফাৰ্ষ্ট টাইম। এইটোৰ কাৰণেও এই গোটেইখিনি লিখিব লাগিব, আৰু লিখাৰ পিছত মই তলত লিখি দিছো, আৰু তলৰ যিটো পেৰাগ্ৰাফ সেইটো জইন কৰিব লাগিব এইটোৰ লগত। এইটো হলে প্ৰথমটোৰ কাৰণে এইখিনি দ্য বেটল অফ চম্পারণ ইজ ওন ফিনিশ। দ্বিতীয়টোৰ কাৰণে এই তলৰ এটা পেৰাগ্ৰাফ চাৰিটা লাইন সৰু সৰু চোৱা, ছেভেৰেল ডেইজ লেটাৰ, বহুত দিন পিছত, গান্ধী ওয়াজ ইনফর্মড, গান্ধীক খবর দিয়া হয়েছিল ডেট দ্য কেস এগেইনস্ট হিম ওয়াজ ড্রপড, যে তেখেতের বিরুদ্ধে যেটু কেস আছিল সেই কেসটু ড্রপ করে দিয়া হল, পেলাই দিয়া হল। দাস এইদরে সিভিল ডিজঅবিডিয়েন্স হ্যাড ট্রাম্পড, আইন অমান্য আন্দোলনের জয় হয়েছিল ট্রাম্প ফর দ্য ফার্স্ট টাইম ইন ইন্ডিয়া, প্রথমবারের কারণে ভারতত। ওকে, থ্যাংক ইউ। পড়িবা তোমালোকে এইবিলাক ভালকেই পঢ়িবা, পিছত মই আকৌ চৰি এতিয়া আৰম্ভ কৰিম, মই গ্ৰামাৰ আৰম্ভ কৰিম দেই, গ্ৰামাৰ আৰম্ভ কৰিম। এইটো কমপ্লেক্স কম্পাউণ্ড, এইবিলাক চিম্পল কমপ্লেক্স কম্পাউণ্ড আৰম্ভ কৰিম। অ'কে, থেংক ইউ।